Hello everyone, more channel or Arwata Natun video la apunalo hokolo ke punar bar swagatam janaisu. Aha korisu hokolo bhale ase boli aro bortoman amaro bhale aro aji hoise good bar. Eman dine video dibo kora nasilo amar ekhetor khurar lora ejon thukaise take he karone video dia enedore hua nai jetuke niramei khai asu ami aro aji 9 din আজি গতে কাপড় কানি বিলাক ধুই ললো কালি 10 দিন হবো কালি পড়া হসি হম আৰু গতে কাপড় কানি বিলাক ধুই গতে কাম বন বিলাক হে হৈ যাব কালি সাফা সাফা আৰু ৰবিবারে সাধ্য হে কাৰণে ভাবিলো আজি আপোনালোক কৈ দিও আৰু ভিডিও এটাও বনাও ভিডিওটো জৰিয়তে আপোনালোক গম পাব হে হে ৰাতি পোৱাৰ পৰা ভিডিওটো ষ্টাৰ্ট কৰিলো আৰু আজি বহুত কাপোৰ ধোৱা হৈছে আৰু নিৰামিষ ভাত বনালো বইল ডাইল আৰু ভাত আৰু বুট বটা এনেদৰে খাওঁ খিৰিকিৰি দেখাইছোঁ চাওকচোন কিমান কাপোৰ ধুইছোঁ আজি বহুত কাপোৰ ধুইছোঁ বাৰান্দাৰ তাৰ চোতালৰ তাৰ গোটেই ভক্তি এয়া সিহঁতক ভাত দি দিলোঁ ভাত আৰু এয়া বুট বটা বইল আলু আৰু বইল মুগ দাইল এনেদৰে ভাত খাই আছোঁ আমি একেদিন এয়া সিহঁতক সাজি দিছোঁ হেল্ল' এভৰিৱান এতিয়া আবেলিৰ সময় আছে দিনটো আৰু ভিডিঅ' কৰা নহ'ল তেনেদৰে একো দেখুৱাব লগা নাই সেইকাৰণে ভাবিলোঁ গধূলিয়ে দেখাই দিওঁ আপোনালোকক আৰু গধূলি আমি এয়া ভাতৰ যোগাৰ কৰি আছোঁ এয়া বেঙেনা আলু এয়া ভাতত দি দিম এতিয়া এনেদৰে ভাত খাওঁ আৰু বনাওঁ সেয়া ভাত হৈ গ'ল এতিয়া বেঙেনা আৰু আলুখিনি পিটিকি লওঁ এতিয়া মই বেঙেনা আৰু আলুখিনি প্লেটত লৈ এনেদৰে পিটিকি আছোঁ বহুত গৰম আছে সেইকাৰণে কৰচ পাতে এনেদৰে কৰচেৰে পিটিকি আছোঁ আৰু পিটিকিখিনি ভালদৰে পিটিকি লওঁ তাৰপিছত ভাতখিনি খাম আৰু চাটনি এয়া মোৰ আলু আৰু বেঙেনা পিটিকা আৰু ভাত নিমখ আৰু ঘি ল'ম ইয়াতে ঘি এনেদৰে ভাতখিনি খাওঁ আৰু নিৰামিষ এসাঁজ খিৰে খাই ভাল লাগে পিটিকা বুট বটা
Hello everyone, আজি next দিনা খন হয় আৰু কালি ভিডিও কৰা নহল আৰু কালি বহুত কাম আছিল কালি আমাৰ দহা আছিল হে কাৰণে কাম বহুত আছিল এই কাৰণে ভিডিও নকৰিলো আৰু এই কাৰণে ভাবিলো আজি অলপ ভিডিও কৰি দেখাই দিও আপোনালোকক কি কি কৰো চাই থাকক ভিডিওটো এখলৈকে আৰু আজি ৰাতিপুৱা কাম বন কৰি মেলি আজৰি হৈ আহিলো আৰু এতিয়া চাহ লৈছো খাবৰ কাৰণে আৰু এয়া বুট আৰু মগু বইল হ'ব দিছোঁ আৰু ইয়াৰে ভাত খাম বুলি ভাবিছোঁ আজি আৰু এয়া চাহ খাবৰ কাৰণে এখেতে খাইয়ে আছে চাহ খাবৰ কাৰণে ব্ৰেড ৰঙা চাহ আৰু বৰপি এনেদৰে চাহ খাওঁ আৰু মই লৈছোঁ এতিয়া খাই লওঁ আৰু আপোনালোককো দেখাই যাম কি কি কৰোঁ চাই থাকিব ভিডিঅ'টো এয়া আমাৰ ৰাতিপুৱাৰ ভাত ৰেডি কৰিলোঁ এয়া বইল বুট আৰু মগ এনেদৰে বইল কৰিছোঁ ইয়াতে আদা আৰু হেৰি দিছোঁ ঘি আৰু এয়া বুট বটা ভাত এনেদৰে খাওঁ একেদিন একেবাৰে শ্ৰাদ্ধতে আমি ভাত খাব পাৰিম তেল পিঁয়াজ এইবিলাক খাব পাৰিম এয়া এনেদৰে দিছোঁ